Friends, welcome to my YouTube channel, Jui channel, Jui blog. Apnaloke aji moi apnalok eta mobile dekham, Realme X3. Yar review korim. Aro ajikale apnaloke jane smartphone or market phone kiman dangor. Bahut brand ase smartphone or. Hei tuke sokoloi confused hoy mobile kinar agot. To hei karone moi hei sokoloi moi itu video banaisu. Mane jike jone etia notun mobile lom lom boli bhabi ase aro Realme phone kinim boli bhabi ase. এইটো মোৰ Realme XT হয় 6GB RAM ভেৰিয়েন্ট মানে এটো মোৰ 6 মান্থ হৈ গ'ল অলমোষ্ট সলোৱা আৰু এটো ফোনৰ তিনিটা ভেৰিয়েন্ট আছে 4GB RAM 6GB RAM আৰু 8GB RAM আৰু দুটা কালৰ ভেৰিয়েন্ট আছে এটা হল ব্লু আৰু এটা হল হোৱাইট তো আপোনালোকে এটো ফোনটো লও পাৰে XT Realme XT ফোন হয় এটো আপোনাৰ 6GB RAM টো মই লওতে 17000 আছিল এটা 1000 টকা কমিলে এটো 16000 হল এইটো আপুনি মই ফ্লিপকার্টৰ পৰা লৈছিলো আপোনালোকে ষ্টোৰৰ পৰা লও পাৰে আৰু ফ্লিপকার্টৰ পৰা লও পাৰে বা Amazonৰ পৰা লও পাৰে তো এইটো ফোন কি হল মানে এইটো ইন্ডিয়াৰ ফার্স্ট 64 মেগাপিক্সেল কেমেৰা আৰু কোৱাড কেমেৰা সাইডা কেমেৰা এইটো আপোনালোকে দেখিছে পিছফালে সাইডা কেমেৰা আছে এটা হল 64 মেগাপিক্সেল এটা ওয়াইড এংগল লেন্স আৰু এটা মাইক্রো লেন্স আৰু এটা টেলিফটিক লেন্স আৰু ফ্রন্ট ক্যামেরাটো হল 16 মেগাপিক্সেল আৰু এটো ফুল এইচডি ডিসপ্লে 91.9 বডি ৰেশিও আৰু ফিঙ্গারপ্রিন্ট স্কেনা আছে আপোনালোকে দেখিলে পাইছে ফেস আনলক বহুত ফাস্ট হয় ফেস আনলকটো আৰু 4000 mAh ৰ বেটৰি আৰু 3.0 ফুক চার্জ খুব চার্জ আছে বহুত ফাস্ট চার্জ হয় ফোনটো মানে 0 to 55 30 সেকেন্ডৰ হৈ যায় আৰু আপোনালোকে 100 অলমোষ্ট 0 to 100 হলে মানে 90 মিনিটছ লাগে কিন্তু ফাস্ট চার্জ হয় আজিলৈকে চার্জিংৰ স্পীডটো কমা নাই আৰু বহুত ভাল আৰু বেটাৰী বেকআপটো বহুত ভাল হয় আপোনালোকে ইউজ চাব পাৰে বেটাৰী বেকআপ বহুত ভাল কেমেৰা কোৱালিটি চালি আছে এটো পুৰা জুই পুৰা মস্তি আছে আপোনালোকে ভিডিও কৰি পুৰা ভাল পাব ভিডিও কৰিলেও ভাল পাব ফটোৰ কোনো কমি নাই চালি আছে ফটো আৰু আপোনালোকে ফ্রন্ট ক্যামেরাটো আৰু কবই নালাগে পুরো একদম আল্টিমেট জুই পুরা তো হে চার্জিং ভাল আছে ব্যাটারি ভাল 17000 লয় আৰু এক নম্বৰ কথা আপোনালোকে মোবাইল এটা টেস্ট কৰিবৰ কাৰণে আজিকালি কো বেলেগ কি কৰিব নালাগে প্ৰচেছৰটো চেক কৰিবৰ কাৰণে আৰু মোবাইলৰ কোৱালিটি চাবৰ কাৰণে অনলি আপোনালোকে পাবজিটো অন কৰি চালে হল পাবজি খেলি চালে হল এই মই অন কৰিছো পাবজি অন কৰিছো সাবো কিমান সেকেন্ডত খুলি যায় এই আমি পাবজিটো ক্লিক কৰিছো অলমোষ্ট 5 সেকেন্ডত পাবজি অন হৈ যায় আৰু পুৰা খেলিব মানে ধুনিয়া পাবজি আজি কালি তো সবাই পাবজি খেলিব মানে মোবাইল লয় তো পাবজিটো পুৰা আল্টিমেট জুই টাইপ চলে পুৰা স্মুথলি চলে হাই ডেফিনিশনত চলে মই ফুল এইচডি কৰিবলে খেলো আৰু ধুনিয়া পুৰা ব্যাটৰি বেকআপ ধুনিয়া আছে চালিয়া আপোনালোকে টেনচন লব নালাগে বিন্দাস খেলিব পাৰে 712 স্ন্যাপড্রাগন হয় পুরা স্মুথলি গেম চলে সকলো গেম চলে আর ইয়ার মানে গেমৰ কাৰণে এটা তিনটা হেৰি আছে মোড আছে এটা হল নেটৱৰ্ক প্ৰটেকচন এটা নোট ডিস্টারবেন্স আৰু আৰু এটা ক্লিয়ারেন্স হেৰি ৰেম টু ক্লিয়ার কৰি দিয়ে তো এইটো কাৰণে ভাল আপোনালোকে গেম অনলাইন গেম খেলার লগে লগে নেটৱৰ্ক প্ৰটেকচনটো অন হৈ যায় গেম অন কৰাৰ লগে লগে অন হৈ যায় এইটো তো আপোনালোকে এইটো গেম খেলিব কাৰণে পুরো বিন্দাস মানে নেটৱৰ্ক কম হলেও মানে পুরো নেটৱৰ্ক টানি দিয়ে তো আপোনালোকে খেলিব ভাল পাব এইটো আপুনি হে 6 মান হলে বাকিখিনি আপোনালোকে ফিচার্স অনলাইন চাই লব পাৰে অনলাইন কি কি ফিচার্স আছে বাকি অলমোষ্ট আৰু মই 6 মাহ হ'ল ইউজ কৰা Realme XT মই চালিয়া ফোন হয় মই পাবজি খেলো পুৰা হেভি পাবজি খেলো মই 5.5 দিনটো পুৰা 6-8 ঘণ্টা পাবজি খেলো ধুনিয়াকে চলে বিন্দাস পুৰা স্মুথলি চলে থাকে একো প্ৰবলেম নাই হে আপোনালোকৰ যদি কোনোবাই মোবাইল লম লম বুলি ভাবি আছে আপোনালোকৰ যদি মানে এইটো ভিডিও চাই অলপ কিবা হেল্প হৈছে তেতিয়াহলে লাইক কৰিব আৰু মোৰ চেনেলটো সাবস্ক্রাইব দিব আৰু নেক্সট এটা জুই ভিডিও আপোনালোকৰ কাৰণে আনিম এতিয়ালৈ আপোনাৰ ফ্ৰেণ্ডছ বাই বাই